ডিগবৈ ঔগুৰিত উদণ্ড যুৱকৰ অতপালি লোহাৰ নলেৰে মৰিয়ে মৰিয়ে দুজন ব্যক্তি কৰিলে আহত। তিনিচুকীয়া জিলাৰ ডিগবৈ থানাৰ অন্তৰ্গত ওপৰ মামৰণি এজন যুৱকে হাতত কাঠ আৰু লোহাৰে নিৰ্মিত এডাল লোহাৰ নলী হাতত লৈ কাষৰীয়া ঔগুৰি গাঁৱলৈ আহি গাঁওখনৰ দুজন ব্যক্তিক লোহাৰ নালেৰে মৰিয়ে মৰিয়ে দুজনৰ হাত ভাঙি গুৰুতৰভাৱে আহত কৰে। জানিব পৰা মতে গুৰুতৰভাৱে আহত ভাতৃদ্বয় ক্ৰমে দীপেন ওৰাং আৰু বিনোদ ওৰাং। আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ আহত ভাতৃদ্বয়ক উদ্ধাৰ কৰি প্ৰাৰম্ভিক অৱস্থাত ডিগবৈ সামূহিক স্বাস্থ্য কেন্দ্ৰত প্ৰাথমিক চিকিৎসা কৰাৰ ব্যৱস্থা কৰি দিয়ে। চিকিৎসকে অৱস্থা সংকটজনক দেখি উন্নত চিকিৎসাৰ বাবে ডিব্ৰুগড় স্থিত অসম চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসালয়লৈ প্ৰেৰণ কৰে। ইপিনে ওপৰ মামৰণি গাঁৱৰ প্ৰয়াত ঘনকান্ত মৰাণৰ পুত্ৰ তথা মাৰপিটৰ সৈতে জড়িত থকা উনেশ্বৰ মৰাণক আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হয়। ঘটনাৰ সন্দৰ্ভত ভাৰতীয় দণ্ডবিধি 325/307 ধাৰা অধীনত 164/223 নম্বৰৰ ডিগবৈ থানাত এক গোচৰ পঞ্জীয়ন কৰে। ধৃত উনেশ্বৰ মৰাণক আজি মাৰ্ঘেৰিটা মহকুমা ন্যায়িক আদালতৰ দণ্ডাধীশৰ ওপৰত হাজিৰ কৰি জেললৈ প্ৰেৰণ কৰে। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ 30।